Hello friends, swagatam janaisu eta notun video loi to blog ajir video tu arambho koru aji mane ki hol amar ghor tu mane mati bhorai chilo agote to he mati khini mane bhalge bohan eta to mane roomor mat room bilak mane ko khani bologiya ase to khani meli ako homan koribologiya hoi ase to dekhaisu kenwa ki pura ui humai gese mane ui gat khani meli pura bhimor lot humai ase to ami take ghor he bilak kam kori asu ekdin to aji এবাৰ ব্লগ এটা বনাও বুলি ভাবিলো তো ব্লগ ভিডিওটো আজি আৰম্ভ কৰো তো আপোনালকে এই ফুলখিনি দেখিছে যে এই ফুলখিনি সব মাই ৰুই থৈ যোৱা এবিলাক সব ফুল এই আছক আমাৰ ৰুমৰ অৱস্থা কি হৈছে ইয়া দেতা লাগি আছে মোৰ পৰিমাৰু কৰি আছে মানে ভিডিওটো বনাবলৈ আছে খানিবলৈ আছে মানে বাউণ্ডৰি বিলাক জিবলাক ভিম আছে ভিমৰ তলত মানে অৱস্থা বেয়া কৰি দিছে তো দেখিছে আপোনালোকে এই এটো বহা নাই মানে ভালকে এইটো চক এইটো ভালকে ঘৰৰ অৱস্থা কি হৈ আছে আমাৰ ৱাল চাল দিবলৈ মানে ইটা অনা হৈছে আৰু ডিম লাহেকে জানি আৰু আপোনালোকে কি পৰিস্থিতিৰ মাজে গৈ আছো মানে আছো মানে এইবিলাক চকীবিলাক নবহিলে ইয়াত একেবারে বহা নাই রুম এনেকে থৈ দিছো আৰু এয়া সব ঘৰৰ অৱস্থা কি হৈ আছে আমাৰ এইবিলাক কৰিবলগীয়া হৈছে আৰু এতিয়া মাটিবিলাক আকৌ খালি মেলি আকৌ ইয়াতে তলত বালি ভৰাব লাগিব সমান কৰিব লাগিব ধুমুচ মাৰিব লাগিব এইবিলাক কৰিবলগীয়া আছে ঘৰৰ কাম ঘৰ ৰুম এইটো কেনেকুৱা হৈ গৈছে এইবিলাক খান্দি মেলি দেখিছে বন্ধুসকল কি কি কৰিবলগীয়া হৈ গৈছে আৰু এয়া চক ইয়াতে পুৰা বালি পেলাই ল'লোঁ আৰু এতিয়া বালিবিলাক সোমাব লাগিব এইবিলাক বালিবিলাক ইয়াতে মানে বালিবিলাক খুচি খুচি সোমিয়াব লগা আছে দেখাইছোঁ আপোনালোকক আগে যাব মানে নৰ্মেল মাটি ভৰাই দিলোঁতো সেইকাৰণে মানে ভীমটোৰ তলত ভালকৈ নুসোমালে চ' এতিয়া এনেকুৱা ধৰণৰ প্ৰব্লেম হৈছে মানে আকৌ খান্দি মেলি মানে এনেকৈ কৰিবলগীয়া হৈ গৈছে আৰু নহ'লে ভালকৈ নহ'লে পাছত পকা কৰিলে ফাটি যাবতো তো এয়া চব ঘৰৰ অৱস্থা কি হৈ গ'ল এয়া খান্দিবলগীয়া হ'ল গোটেই ৰুমটো ৰুম খান্দি মেলি কেনেকুৱা হৈ গ'ল অৱস্থা চব চক মোৰ ৰুমৰ অৱস্থা কি হ'ল চব খান্দি মেলি খতম পুরা পানি দিবলগীয়া আছে এইখানে নাখানিলে হয়ে যাবো খানিয়ে দিম বুঝলি তো এইখানে কাইলে দমন পাই যাব না এইটুক খানি দিব আপনার এইখানে তো মাটি হয়ে যাবে বুঝলাম এইখানে বালিখানি ঘুমাই যাব আকৌ মানে খান্দি মেলি পানী ভৰাই দিবলগীয়া আছে তেতিয়াহে বস্তুটো ভালকৈ আঠ খাব মানে ৰুমত একদম মানে নিগনীয়া খান্দি পেলোৱাৰ নিচিনা খান্দি পেলাবলগীয়া হৈছে মানে মাটিবিলাক ফাটি ফাটি গৈছে মানে আমাৰ আগতে জলকীয়া আছিলে চব মৰি খতম এইবিলাক চব জলকীয়া কিমান লাগি আছিলে দেখিছিলে আপোনালোকৰ আগৰ ভিডিঅ'বিলাকত দেখাইছিলোঁ মই ইয়াৰ জলকীয়া চব মৰি থাকিলে মানে আৰু মানে যেতিয়া মানে মেডিকেলত আছিলোঁ তেতিয়া মানে ক'তনো এইবিলাক সময় পাওঁ আপডাল কৰিবলৈ চাবলৈ আৰু দেউতাও সময় নেপালে তো তেনেকুৱা হৈ গ'ল মানে কোনো
মানে অকল মেডিকেল মেডিকেলতে লাগিবলগিয়া হল আৰু মানে যেতিয়াৰ পৰা মই মেডিকেল গলো মানে মোৰ ফাইনেন্সিয়েল কন্ডিশনটো খুবেই বেয়া হৈ গল আৰু মানে জানে আৰু জি হকলে মেডিকেলৰ কথা আপোনালোকে জানে নকলে হ'ব আৰু মেডিসিন বিলাক কিমান দাম মানে কেনেকুৱা ধৰণৰ জানে আৰু মেডিকেলৰ কথা তো ফাইনেন্সিয়েল কন্ডিশনটো খুবেই বেয়া হৈ গল মোৰ তো লাহেকৈ আকৌ ঘৰটো বনাম বুলি ভাবিছোঁ আৰু কিমানখিনি পাৰোঁ নেজানো আৰু মানে তাকে ঘৰত কি কি কৰি আছো তাকে অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ হয়তো আজি ভিডিঅ'টো ইমান ভালো নহ'ল তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল বাটনটো প্ৰেছ কৰি দিব তো তেতিয়াহে মানে মোৰ মানে ছাবস্ক্ৰাইবাৰ ইনক্ৰিজ হয় তো ভিডিঅ'বিলাক বনায়ো ভাল লাগিব তো আজিলৈ ইমানখিনি আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব।